এতিয়া আমি কুৱেশ্যন নম্বৰ টুৰ দুই নম্বৰটো চাম যে দুটা ক্ৰমিক যুগাত্মক অখণ্ড সংখ্যাৰ পূৰণ ফল কিমান দিছে 306 ঠিক আছে কিমান দিছে 306 টকা সৰি 306 তাৰ মানে যেতিয়া আপুনি পূৰণ কৰিব দুটা অখণ্ড সংখ্যা হা সেইটো কিন্তু পূৰ্ণ হ'ব লাগিব পূৰ্ণ সংখ্যা গতিকে ইয়াতে পূৰণ কৰিলে মই কিমান পাই আছোঁ 306 গতিকে সেই সংখ্যা দুটা ওলাব দিছে ঠিক আছে গতিকে তাৰে কাৰণে মই কি কৰিম ফাৰ্ষ্ট ধৰি ল'ম যে ধৰা হ'ল দুটা ক্ৰমিক যুগাত্মক পূৰ্ণ সংখ্যা হ'ল কি কি আপোনাৰ এক্স আৰু এক্স প্লাছ ওৱান ঠিক আছে এক্স আৰু কি এক্স প্লাছ ওৱান যদি মই দুটা সংখ্যা ধৰিছোঁ এক্স আৰু এক্স প্লাছ ওৱান তেনেহ'লে সিহঁতক পূৰণ কৰিলে মই কিমান পাম 306 পাম হয়নে গতিকে প্ৰশ্নমতে ঠিক আছে প্ৰশ্নমতে নেক্সট পেজটো লওঁ দুটা সংখ্যা পূৰণ কৰিব দিছে যদি মই এক্স ইনটু এক্স প্লাছ ওৱান কৰোঁ ঠিক আছে তাৰমানে দুটা সংখ্যা কি কি আছে এক্স আছে আৰু এক্স প্লাছ ওৱান আছে অ'কে গতিকে সিহঁতক পূৰণ কৰি দিম তাৰমানে এক্স ইনটু এক্স প্লাছ ওৱান কৰিম সমান কিমান হ'ব লাগে কুৱেশ্যনত কিমান দিছে 306 গতিকে এইটো সমান কিমান হ'ব 306 অ'কে যদি মই ব্ৰেকেটটো খুলি দিওঁ এক্স ইনটু এক্স কিমান হ'ব এক্স স্কুৱেৰ হ'ব আৰু এক্স ইনটু ওৱান তাৰমানে এক্স এক গ'ল এক্স হ'ব সমান কিমান হ'ব 306 ঠিক আছে এতিয়া মই এইটো সমীকৰণটো কি কৰোঁ কি কৰিম চল্ভ কৰিম হা এইফালে 306 যে আছে এইফালে আহিলে মোৰ -306 হৈ যাব সমান কি হ'ব 0 এতিয়া মই দুটা কি কৰিম চল্ভ কৰিম অ'কে গতিকে ফাৰ্ষ্ট মই ইয়াৰে আগতেও আপোনালোকক বুজাই দিছিলোঁ যে যেতিয়া কি বুলি কয় সংখ্যাটো যদি আপোনাৰ ছাইডত থাকে ধ্ৰুৱকটো তাৰে আগতে সেনেকৈ আপোনাৰ উৎপাদকবিলাক ওলাব লগা হয় অ'কে আৰু সেনেকৈ কৰি পেলাই মই দুটা উৎপাদক সেনেকুৱা আনিব লাগিব যাক যোগ বা বিয়োগ কৰি মই মাজৰ পদৰ হা ধ্ৰুৱকৰ নিচিনা সংখ্যাটো আনিব লাগিব ঠিক আছে গতিকে ইয়াতে মই এটা আজত আনি দিওঁ গতিকে চাব মই 306টো সেনেকৈ মই এতিয়া ওলাই আছোঁ লেখাগুণটো চাব 2 গুণ 2 10 থাকি গ'ল 2 5 গুণ 10 2 3 গুণ 6 ঠিক আছে এতিয়া মই 3 দি কৰিম 3 5 গুণ 15 আৰু 3 1 গুণ 3 ঠিক আছে আকৌ মই 3 দি কৰিম 3 1 গুণ 3 এইফালে 21 গতিকে আপোনাৰ কি বুলি কয় 7 বাৰ 7 বাৰ যাব 3 7 গুণ 21 নহয় এতিয়া মই চাই আছোঁ আৰু তোমাক কৰিব নোৱাৰোঁ ঠিক আছে গতিকে মোৰ এইখিনি আপোনাৰ কি হৈ আছে মাত্ৰ 2 3 3 আৰু 17 হৈ আছে হা চ' 3 3 গুণ 9 9 2 গুণ 18 গতিকে যদি মই 18ৰ পৰা 17টো বিয়োগ কৰোঁ মই কিমান পাম 1 পাম নে নাপাম গতিকে মোৰ দুটা উৎপাদক কি হ'ব 18 আৰু 17 হ'ব ঠিক আছে চ' এক্স স্কুৱেৰ প্লাছ এতিয়া 1 আছে যে ইয়াতে এই 1ৰ জেগাত কি লিখিম 18 - 17 ঠিক আছে যিহেতু 306 আগত মাইনাছ আছে না সেই গতিকে মই দুটা উৎপাদক বিয়োগ কৰি পেলাই মাজৰ সংখ্যাটো ওলাম অ'কে চ' সেইকাৰণে 18 - 17 কৰিলোঁ আৰু এক্স দিলোঁ -306 = 0 এতিয়া মই কি কৰিম ব্ৰেকেটটো খুলি দিম হা চ' +18x হ'ব অ'কে এইফালে -17x হ'ব আৰু -306টো আছে অ'কে = কি হ'ল 0 এতিয়া মই কি কৰিম এক্সটো কমন ল'লে কি হৈ যাব এক্স +18 হৈ যাব অ'কে আৰু আকৌ যদি মই 17 কমন লওঁ সেনেকুৱাই হ'ব হা -2 কমন হৈছোঁ গতিকে প্লাছ থাকি গ'ল আকৌ 17 18 গুণ কিমান হয় 306 হয় জানে নহয় অ'কে গতিকে মই কি পালোঁ এক্স +18 মোৰ দুটাও পদত আছে গতিকে কমন লৈ লৈছোঁ ঠিক আছে গতিকে কি থাকি গ'ল এক্স -17 = 0 এতিয়া কি মই এতিয়া এক্সৰ মান দুটা পাম হয় নহয় যে এক্স +18 = 0 নাইবা এক্স -17 = 0 ঠিক আছে গতিকে ইয়াতে মই পাম কিমান এক্স -18 বা এক্স কিমান পাম 17 এতিয়া মোৰ যিহেতু যোগাত্মক সংখ্যা আছে গতিকে মই 17টো ধৰিব লাগিব ঠিক আছে গতিকে মোৰ দুটা সংখ্যা কি হৈ যাব 17 আৰু 18 হৈ যাব ঠিক আছে তো এতেকে দুটা ক্ৰমিক যোগাত্মক অখণ্ড সংখ্যাবোৰ হ'ল কি কি হয় এটা 17 আৰু 17+1 = 18 ঠিক আছে গতিকে 17 আৰু 18টো হ'ল মোৰ দুটা সংখ্যা ঠিক আছে বুজি পাইছে বস্তুটো একেবাৰে সহজ জাষ্ট মই ধৰি লৈছোঁ আগতে যে দুটা সংখ্যাবোৰ হ'ল এক্স আৰু এক্স প্লাছ ওৱান আৰু তাৰে পিছত কি কৰিম মই প্ৰশ্নমতে দুটা পূৰণ কৰিলে 306 পাম আৰু ইকুৱেশ্যনটো চল্ভ কৰিম 306টো মই ছাইডত ইয়াতে কি কৰিম লেখাগুটো ওলাম দুটা উৎপাদক ওলাম 18 আৰু 17 আৰু সিহঁতক বিয়োগ কৰিম কাৰণ 306ৰ আগত বিয়োগ চিন আছে দুটা বিয়োগ কৰি পেলাই মাজৰ পদৰ আপোনাৰ ধ্ৰুৱক সংখ্যাটো যি আছে সেইটো বস্তু ওলাম ঠিক আছে গতিকে ইয়াতে 1 আছে এক্সৰ লগত একো নাই মানে কি 1 আছে আৰু 1টো পোৱাৰ কাৰণে কি কৰিম 17ৰ পৰা
अठारो पर सतर तो वियोग करम ठीक आए और ये अठारो तो मैं कैने के लाइस एट तो सतर तो आसे और तीन तीन गुण न न दुई गुण अठारो सैनिक मैं अठर पाई गति के अठारो और सतर तो वियोग कर पे मैं वन पाल और सैनिक तार जगत बहुत दिल्ली तरह ब्रेकेट तो खुल कमन लीसूँ सैनिक मैं पाई एक मान कि सतर माइनास एटीन तो एटीन तो हम नारे ना कारण कई दी जुगात्मक संख्या हम लगे ओके गति के सतर हूँ और जो एट संख्या सतर है तेहले नेक्स संख्या तो कि हम सतर जुग एक तार मानने अठर हम गति के दूटा संख्या कि हूँ मोर सतर और अठर ओके बुझी पासी क्लियर हुई ने वेरी इजी है ठीक है।